ওয়েলকাম ভাইটি ভণ্টিসকল মোৰ চেনেলত তোমালোকক স্বাগতম জনাইছো। আজি আমি পঢ়িম ABCD পঢ়িছা নহয় নাই পঢ়া যদি একেলগে পঢ়িম। গতিকে দেৰি নকৰি আহাচোন মোৰ লগত একেলগে মাতি যাবা। A B C D E F G H I J K L M N O P Q R S T U V W X Y Z ধুনিয়া। আকৌ এবাৰ মাতা যাতে দ্বিতীয়বাৰ মাতিলে আমাৰ উচ্চাৰণবোৰ ঠিক হয়। সেইবাবে তোমালোকে আকৌ এবাৰ মাতা মোৰ সৈতে। আকৌ মাতিম আমি হা। A B C D E F G H I J K L M N O P Q R S T U V W X Y Z গ্ৰেট। এতিয়া কোৱাচোন ইংৰাজী বৰ্ণমালাখনত কেইটা বৰ্ণ আছে? হৈছে ঠিক আছে, মই কৈ দিছোঁ। ইংৰাজী বৰ্ণমালাখনত বৰ্ণ আছে 26টা। এতিয়া আমি ABCD ফলাখন পঢ়িলোঁ। এতিয়া প্ৰত্যেকটো বৰ্ণই কেনেকুৱা ধৰণৰ শব্দ বা বাক্য বুজায় চাওঁ আহাচোন। A for apple, আমি অসমীয়াত আপেল বুলি কওঁ। B for ball, C for cat, cat মানে মেকুৰী। D for dog, dog মানে কুকুৰ। E for elephant, elephant মানে হাতী বা ঐৰাবত আমি সকলোৱে চিনি পাওঁ। F for fish, fish মানে মাছ। G for grapes, grapes মানে আঙুৰ। H for hen, hen মানে কুকুৰা চৰাই। I for ice cream, J for jug, K for kite, L for lion, lion মানে সিংহ। কাইট মানে চিলা, জাগ মানে আমি যে পানী ভৰাওঁ, আৰু আইচক্ৰীম মানে আমি সকলোৱে জানো। M for mango, N for nest, O for orange, P for peacock, Q for queen, R for rabbit, S for sheep, T for tiger, U for umbrella, V for fan, W for watch, X for siphon, Y for yak, Z for zebra। আমি এনেকৈ প্ৰত্যেকটো ইংৰাজী বৰ্ণমালাৰে আমি বৰ্ণবোৰ এনেধৰণে শব্দ আমি যোগ দিব পাৰোঁ। আৰু বহুত আছে। A for apple, A for ant, এনেকুৱা ধৰণৰ বহুতো ধৰণৰ শব্দ আছে। আগে আমি পাই যাম। গতিকে আজিলৈ ইমানেই। আশা কৰোঁ তোমালোকে ভিডিঅ'টোৰ জৰিয়তে কিছু হ'লেও শিকিব পাৰিছা। আৰু আগলৈ আমাৰ অন্য ভিডিঅ'বোৰ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়া। আৰু আকৌ আহিম দেই মইনাহঁত, ভালকৈ পঢ়িবা আৰু ভালকৈ থাকিবা হা। বাই বাই।